ইঞ্চমনীয়া ইঞ্চমনীয়া এনেকুৱা এক অসুখ যি অসুখ হ'লে আপোনাৰ ৰাতি টোপনি নাহে আমি এনেকুৱা বহুত প্ৰশ্ন পাই থাকোঁ যে ৰাতি টোপনি নাহে কি কৰা যায় সেইকাৰণে আজি মই এই টপিকটো লৈ আহিছোঁ ৰাতি টোপনি নহাৰ কাৰণবোৰ আগত আগতে আমি জানিব লাগিব এনেকুৱা বহুত কাৰণ থাকে যি কাৰণে আমাৰ ৰাতি টোপনি নাহে আজিকালি লাইফষ্টাইল বেছি মোবাইল বা লেপটপত কাম কৰি থকা কোনো ধৰণৰ বডি এক্টিভিটি নথকা চ' এনেকুৱা ধৰণৰ বহুত প্ৰব্লেম আছে আৰু শৰীৰত ক'ৰবাত হয়তো আপোনাৰ কিবা প্ৰব্লেম হৈ আছে ক'ৰবাত এইবিলাক কাৰণেও হ'ব পাৰে আপোনাৰ টোপনি নাহে চ' আজি এনেকুৱা কেইটামান ফৰ্মুলা লৈ আহিছোঁ যি ফৰ্মুলাই আপোনাৰ টোপনি অহাত সহায় কৰিব ভিডিঅ'টো ভালকৈ চাব শেষলৈকে আৰু গোটেইখিনি কথা বুজি লৈ টোপনি ঠিক কৰিব টোপনি নাহিলে আমাৰ শৰীৰত বহুত কিবা কিবি প্ৰব্লেম হ'ব পাৰে আপোনাৰ হাড় উইক হৈ যাব পাৰে আপোনাৰ আপোনাৰ আইচাইট উইক হৈ যাব পাৰে আপোনাৰ হজম শক্তি বেয়া হ'ব পাৰে আপুনি উইক হৈ পৰিব পাৰে আপোনাৰ আপোনাৰ খাবৰ মন নোযোৱা হ'ব পাৰে এনেকুৱা এনেকুৱা বহুত কথা আছে যি টোপনি নাহিলে আপোনাৰ হ'ব পাৰে মষ্ট প্ৰব্লি মই আগৰ ভিডিঅ'ত কৈছোঁ আমি যেতিয়া ৰাতি শুওঁ সেই সময়খিনিত শৰীৰটো ডিটক্স হয় ডিটক্স হয় মানে আমাৰ শৰীৰটো ক্লিন হোৱাৰ সময় সেই ৰাতি শুই থকাৰ সময়খিনি যদি আমি টোপনিয়েই নাযাওঁ তেতিয়াহ'লে কিমান এটা প্ৰব্লেম হ'ব পাৰে আপোনালোকে নিজে গম পাব